Welcome back to another video. To etia bortoman ma goi asu dhemaji aru etia ate rokhi loisilu mane gorom lagi asil no to jacket tu khul lolu aru jacket pindhi aisilu baki ga dhui aisilu kane ba thanda lagi asil eku dai aru etia sage ma 2 bajat pam ge nai janu at 8:30 tai bajibo hol aru almost 8:30 ta e phale etia shirt tu moi full korilo tar pisot goi thabo aru enake maje maje blog tu banai thakim etia asu এই জায়গাটো নাম তো মই নাজানো কি বুলি কয় এটা তো মই হেইটো জ্যাকেটটো খুললো ন এটা মানে ঠান্ডা হে লাগি আছে আর কি কম আলে একুনে এটা মই বস ইয়াত কভারটো লগাই থৈ দিছো এই সালা ইমান স্পিড আইছে অরুণাচলৰ গাড়ী এ অরুণাচলৰ গাড়ীবোৰ স্পিডে চলে এখানে বেছি এক্সিডেন্টো হয় একুনে তো এটা পাই গলো হি বৰ্তমান জগন্নাথ মন্দিৰ তো এইটো আৰু আমার বিখ্যাত ডিব্রুগড়ের জগন্নাথ মন্দির এই যে মই ক্যামেরাটো এতিয়া বন্ধ করে দিছিল মানে কি হল কি মই যেতিয়া হলে মানে মই ক্যামেরা বন্ধ করো ন মানে কিবা না মানে কন্টেন্ট টা পাইয়ে যাওয়া মানে ক্যামেরা বন্ধ করার পিছতে মই কন্টেন্ট পাম ক্যামেরা অন করে থাকলে একো কন্টেন্ট নাই এটা ধুনে গেছ ন ক্যামেরা অন হয়ে আছে এটা মই কিবা একো কন্টেন্ট সন্ধান নাপাও মানে যেতিয়া ক্যামেরাটো বন্ধ করে দিম এতিয়া হয় হয়তো গাড়ী এখন আগত ওলাই দিব হয় পাঙ্গা হয়ে যাব হয় কিবা পুলিশ এটা ওলাই দিব আগত রখাই দিছে হেনকাবো মানে তেতিয়াহে হয় মানে মোৰ লগত কিয় বা এনেকুৱা আই গেছ আৰু কোনো এজন ব্লগাৰৰ লগত এনেকুৱা নহয় চাগে আই গেছ চাগে দেই আৰু নহ'লে ভাল কাৰণ জানে আৰু এইফালে বান্দৰ পাৰ হৈ লওক দে অলছো হেভ লাইফ ব্ৰ' দে অলছো হেভ দেয়াৰ ফেমিলি আৰু বান্দৰ ন যেতিয়া মৰে সেইটো মানুহৰ নিচিনা মানে দুখ কৰে কান্দে সেইটো মই মানে দেখিছোঁ সেইকাৰণে মোৰ ফিলো হয় যে এনি আৰু কিছুমানে কয় ন এনিমেলৰ ফিলিং নাথাকে বুলি তো সিহঁতক মই ক'ম যে অলপমান যেতিয়া ডাঙৰ মানে মাক এজনী থাকিব আৰু তাৰ লগত তাৰ পুতেক থাকিব বা মানে পোৱালিটো থাকিব গৰু পোৱালিয়ে হওক বা কিবা কুকুৰ পোৱালিয়ে হওক এতিয়া জানিবা ধৰক আপুনি কুকুৰ পোৱালি মাকজনীৰ ওচৰৰ পৰা জানিবা আপুনি কুকুৰ পোৱালিটো উঠাই লৈ গৈছে তো মাকজনীতো পিছে পিছে গৈছে ন সেইটো ইম'চনে দেখুৱা হ'ল তো সেইটোৱে আৰু দে অলছ হেভ ফিলিংছ তো সিহঁতৰ যাতে ঘৰ সংসাৰ আপোনালোকে ধ্বংসাত মানে ধ্বংস নকৰে এনেকে গাড়ীত আগত ওলাই দিলে যিমান পাৰে সিমান ব্ৰেক মাৰিবলৈ চাব মানে বচাবলৈ চাব অ'কে চলতা ধিন ধিন ধীৰে ধীৰে বৈ গম না গানটোৰ লিৰিক্সে নাজানো তো এতিয়া পাই গ'লো সি মই বৰবৰুৱা আৰু এইফালে গ'লে পাই যাবগৈ টাউন মেইন টাউনখন আৰু ইয়াত এইটো BCPL-ৰ যিটো এইটো বহাই থৈ দিছে ন নাওকেইখন তো মজা লাগে আৰু চাবলৈ তো এই গাড়ীখন গৈ লওক আগতে গাড়ীখন গৈ লওক অ' এইফালেহে যাব ঠিকে আছে এইটো কিন্তু ভাল লাগে আৰু ইয়াত চ'লাৰ চাগে লাইট জ্বলে নেকি ইয়াত খেৰ কৰি না আমাৰ লগত তো মতলব নাই আমি যাব লাগে হে মাজি হে মাজি মাজি ইয়াত আছে কেমেৰা আৰু ইয়াত আছে চেন্সৰ চেন্সৰ কিছ নাই ব্ৰো মেৰেজ পাৰ্টি মজা বঢ়িয়া এতিয়া অলপমান পাই গৈছোহি মই সেইডোখৰ নামটো কি আছে শিশুবৰ গাঁও ইয়া শিশুবৰ গাঁও পাই গ'লোহি এইফালে আহি এই জেগা নামবোৰ মুখস্থ হৈ গৈছে আৰু লাহে লাহে আৰু এইফালে পূৰা গগামুখলৈকে পূৰা জেগা নাম পূৰা চিনি পাই গৈছোঁ এতিয়া লাহে লাহে আৰু এইটো টাইমত এইটো টাইমত সদায় শ্লোক আহিব লাগে যদিও এইটোত কৰাৰিংটো মাৰিব পৰা যায় কিন্তু পূৰা এনেকুৱা ঘূৰি থকা টাইপ আছে ন আলিটো পাই গ'লোঁ সি গাই নদী আৰু ইয়াত যিখন দলং আছে মজা অহ গাহৰি মাই লাভ আই জাষ্ট লাভ গাহৰি ইউ ন অহ দলংখন মানে ওপৰত স্পীড ব্ৰেকাৰ আছে দলঙৰ ওপৰত স্পীড ব্ৰেকাৰ মই আৰু ৰৈ দিওঁ অলপ আৰ্মি গাড়ী আহিছে सजन रे पास तो आना ना कभी मुझे छोड़ के जाना ओ मेरे तू आशिक रहना ओ
सजन रे पास तो आना ना कभी मुझे छोड़ के जाना ओ मेरे तू आशिक रहना ओ अरे ये फले ऐसे वेलकम टू धेमाजी द लीड ऑफ द डिस्ट्रिक्ट पंजाब नेशनल बैंक वेलकम्स यू टू धेमाजी पालुही आओ दे किबा मते 3:30 दा ओ 3:30 दा साढ़े नौता तो कितने मिनट लगे 5, 10, 15, 20 मिनट लगे बस 20 मिनट और कुला जनों पर यार बोरिया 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 भाई साहब ऐतिया बास सिस्टम अब मुलाकात आता है तब पिकअप कोई लोन और तब से बोल रही हूँ तब बोल बिना तब कौन तो कोई बोल लेगा बास सिस्टम अब लोगों में क्या रूममेट पे तो वैसे वो लोग कोई लोग था तब इस वक्त कोई ऐसा ओह अगर स्वेली स्वेली हेलमेट ना है वो ही ठीक है से इतने मैं मेन रोड चलाए से हेलमेट पहनने वाला है वो जाने वाला है नहीं से अरे वो नहीं देखी सिलो लोहा का लोग बोला सिले कोकाई के हो ना आए के हो ना सामु बाय बॉयफ्रेंड है हो यार की बात है हेलमेट तो ताकि माने एनो कारो खरिनके थोइ बिना एनके धोइ लेसे माने ताकि एतो कि बिया टोपिना बसा बले हेलमेट तो आसे नेगी माने कि लॉजिक थके थके आरे मानु बुझे जे एफले एजन हेलमेट नै महा खय आरो मोबाइल चला चला गय आसे ठीके कइसे करबो लागे आरो बिषय यात इमान स्ट्रिक्ट नहय न हे कारणे आरो जदि यात दिबुगानिस नै स्ट्रिक्ट होय हले न कइसो न किमान जे फाइन लागिल होय জাম্পিং টু কেনেকুৱা আছিলে জাম্পিং টু কেনেকুৱা আছিলে वादे दिए कितने वादे दिए तेरी आज ताए रात रात तेरी आज ताए रात रात के सो फाइनली पाए गलो ही कॉलेज পাইগলোহি হোষ্টেল আৰু এতিয়া মই ভিডিঅ'টো ইয়াতে হেক কৰি দিওঁ বাই বাই